পৰিয়ালটোৰ দুৰ্ভাগ্যৰ দুখৰ সময়ত আমাৰ দলৰ ফালৰ পৰা সমমৰ্মিতা প্ৰকাশ কৰিবলৈ তেখেতসকলে থিয় দিছোঁ। আজি এই পৰিয়ালটোৰ বাবে সমগ্ৰ অসমৰ ৰাইজেই উদ্বিগ্ন, অসমৰ ৰাইজে, সংবাদ মাধ্যম সকলোৱে এটা জনমত গঢ়িবলৈ চেষ্টা কৰিছে যে দুয়োজনেই কৰ্মচাৰী নিৰাপদে সুসুৰীৰে ঘৰলৈ উভতি আহক আৰু তেনে এটা পৰিৱেশ সৃষ্টি কৰিবৰ বাবে সকলোৱে প্ৰয়াস কৰিছে, চেষ্টা কৰিছে। সমগ্ৰ অসমৰ ৰাইজ এই পৰিয়ালটোৰ লগত আছে। আমি আলফাক অনুৰোধ জনাম, আহ্বান জনাম যে কৰ্মচাৰীকেইজনক মুকলি কৰি দিব লাগে। সেইটো আমাৰ বিনম্ৰভাৱে আমাৰ আহ্বান, কাৰণ বহুজাতিক কোম্পানীৰ লগত থকা সংঘাতত কৰ্মচাৰীসকল পণবন্দী হোৱা উচিত নহয়, কাৰণ কৰ্মচাৰীসকল অংশীদাৰ নহয়। বহুজাতিক কোম্পানীবোৰে আমাৰ কৰ্মচাৰীবোৰক সাধাৰণতে কি ধৰণে ব্যৱহাৰ কৰে, যন্ত্ৰ সদৃশ ব্যৱহাৰ কৰে, গতিকে বহুজাতিক কোম্পানীৰ লগত দ্বন্দ্ব আছে, সংঘাত আছে, সেইবোৰ সেই পৰ্যায়তে নিৰাময় কৰক। তাৰ বাবে কৰ্মচাৰীসকলৰ জীৱনক পণবন্দী হিচাপে লৈ তেখেতসকলৰ পৰিয়ালবিলাকক এনেকুৱা ধৰণৰ মানসিক যন্ত্ৰণা দিয়াটো উচিত নহয়, এইটো অমানৱীয়। গতিকে মানৱীয় দৃষ্টিভংগীৰে কৰ্মচাৰীসকলক কেইজনক মুকলি কৰি দিবলৈ আমি আহ্বান জনাইছোঁ। আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰ আৰু সেই কোম্পানীৰ মালিক পক্ষও দায়বদ্ধতাৰ বাহিৰত নহয়, ৰাজ্য চৰকাৰৰ দায়িত্ব আছে। ৰাজ্য চৰকাৰৰ আমি দাবী জনাইছোঁ যে ৰাজ্য চৰকাৰে এই বিষয়ত নিজাববীয়া ক্ষিপ্ৰতাৰে পদক্ষেপ গ্ৰহণ কৰক আৰু এই বহুজাতিক কোম্পানীৰ মেনেজমেণ্টৰ লগত কথা পাতক, কথা পাতি চৰকাৰী উদ্যোগ লোক এই তেখেতসকলৰ জীৱন সুৰক্ষিতভাৱে উভতাই অনাৰ বাবে। ইয়াৰ দায়িত্ব চৰকাৰৰো আছে, চৰকাৰে দায়িত্বৰ পৰা আঁতৰি থাকিব নোৱাৰিব। বহুজাতিক কোম্পানীসমূহৰ প্ৰতি চৰকাৰসমূহৰ, সৰ্বভাৰতীয় দলৰ চৰকাৰসমূহৰ যিটো দৰদ, এই দৰদটো আজি নহয়, এইটো দীৰ্ঘদিনীয়া কথা। কাৰণ সদায় দেখা যায় যে চৰকাৰসমূহে বহুজাতিক কোম্পানীবোৰৰ পক্ষত থিয় দিয়ে, আমাৰ নিৰীহ মানুহবিলাকৰ পক্ষত বা নিৰীহ মানুহৰ স্বাৰ্থত বা জাতি মাটিৰ স্বাৰ্থত বা অসমখনৰ ৰাজ্যখনৰ স্বাৰ্থত তেখেতসকলে বহুজাতিক কোম্পানীৰ বিৰুদ্ধে কিন্তু কেতিয়াও থিয় নিদিয়ে। প্ৰয়োজন সাপেক্ষে বহুজাতিক কোম্পানীৰ পক্ষত থিয় দিবৰ বাবে জাতীয় স্বাৰ্থক তেওঁলোকে উপেক্ষা কৰিব, কিন্তু বহুজাতিক কোম্পানীৰ স্বাৰ্থৰ বিৰুদ্ধে চৰকাৰসমূহে থিয় নিদিয়ে। সেই সাহস তেওঁলোকৰ নাই, সেই দৃঢ়তা তেওঁলোকৰ নাই, দৃঢ়তা নাই, গতিকে মেৰুদণ্ড দুৰ্বল। গতিকে আমি সেইকাৰণে আহ্বান জনাইছোঁ যে মেৰুদণ্ড সবল কৰক, অসমৰ মানুহক, অসমৰ মাটি, মানুহৰ সম্পদক সুৰক্ষিত কৰাৰ বাবে চৰকাৰখনে দৃঢ়তাৰে আগবাঢ়ি আহক, অন্যথা অসমৰ জনসাধাৰণ, আমাৰ নিৰীহ জনসাধাৰণ সদায় সংকটত থাকিব। গতিকে সেইবাবে মই কৈছোঁ ইতিমধ্যে যে ইয়াত ৰাজ্য চৰকাৰৰ দায়িত্ব আছে, কোম্পানীটোৰ পৰিচালন মণ্ডলীৰ দায়িত্ব আছে, গতিকে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰক, বহুজাতিক কোম্পানীটোৰ লগত কথা পাতক, আমাৰ কৰ্মচাৰীকেইজনক মোকলাই আনক নিৰাপদে।